নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক সকলোৱে কুশলে মংগলে আছে। আপোনালোকৰ প্ৰতিটো পল প্ৰতিটো ক্ষণ শুভ হওক তাৰে কামনাৰে মই মোৰ কণমানিৰ ফুলনিৰ পৰা পুনৰ এটি সৰু ভ্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে সহযোগ কৰিব আৰু মোক আগবাঢ়ি যাবলৈ আশীৰ্বাদ কৰিব। বন্ধু বান্ধৱীসকল, কালি বৰষুণ পৰিছিল, সেইকাৰণে ভিতৰত ৰখা প্লানবিলাক উলিয়াই দিছিলোঁ। আজি আকৌ ৰ'দ পৰিবৰ বাবে মই প্লানবিলাক এইখিনি জেগাত এনেদৰে ৰাখি দিছোঁ। বৰষুণ পৰাৰ পাছতে অলপ ৰ'দ পালে ভাল হ'ব মোৰ প্লানখিনি, সেইবুলিয়ে মই প্লানবিলাক এনেদৰে ৰাখি দিছোঁ। লগতে আজি মই মোৰ ইনড'ৰ প্লান্টৰ কাটিং এটা লগাম বুলি ভাবিছোঁ। এইজোপা এভাৰগ্ৰীণ চাইনিজ এভাৰগ্ৰীণ প্লান্ট, মই ভাবিছোঁ আজি ইয়াৰ এটা কাটিং লগাওঁ। এতিয়া আমি কাটিংবিলাক লগালে বহুত ধুনীয়াকৈ হৈ যাব, সেইবাবে মই এই প্লান্টটোৰ এটা কাটিং লগাই দিওঁ। এয়া মই কেঁচিখন ল'লোঁ, কেঁচিখন অলপ চেনিটাইজ কৰি লওঁ। এয়া মই চেনিটাইজ কৰি লওঁ কেঁচিখন। আমি প্লান্টবিলাকৰ কাটিং লগাই থাকিলে তেতিয়া আৰু প্লান্টবিলাকে আমাৰ পৰা আঁতৰি যাব নোৱাৰিব। এইটো কাটিং লগাই দিওঁ আৰু ইমান ধুনীয়াকৈ হৈছে মোৰ প্লান্টখিনি, চাওঁ ভৰি আছিলে। এতিয়া মই এই কাটিংটো ল'লোঁ, আজি মই এই কাটিংটোৱে লগাওঁ বুলি ভাবিছোঁ আৰু এটা টাবৰ সংখ্যা বঢ়াম বুলি ভাবিছোঁ সেইবাবে। আৰু সেই প্লান্ট পুলিখিনিও মই ডিভাইড কৰি লগাব পাৰোঁ, কিন্তু মোৰ মন যোৱা নাই পুলিখিনি আৰু অলপ ডাঙৰ হওক, তেতিয়া মই ডিভাইড কৰিম। আৰু এয়া মই এইটো হালধি টেমাতে এইটো এনেদৰে সুমুৱাই ল'লোঁ, এনেদৰে সুমুৱাই থৈ দিছোঁ। আৰু মই এই প্লান্টটো এই কাটিংটো মাটিতহে লগাম। মই আজিলৈকে কাটিং পানীত লগাই পোৱা নাই, সেইবাবে মোৰ অলপ ভয় লাগে পানীত লগাবলৈ। কেতিয়াবা বাৰু লগাবলৈ চেষ্টা কৰিম যেতিয়া মোৰ প্লান্টবিলাক বেছি হ'ব, ইনড'ৰ প্লান্টবিলাক। মই এতিয়া এই প্লান্টৰ কাটিংটো এভাৰগ্ৰীণ চাইনিজ এভাৰগ্ৰীণ প্লান্টৰ কাটিংটো মই মাটিতে লগাই দিওঁ। আহকচোন চাওঁ। এয়া চাওক, মই এইটো কাটিং ইয়াত এইখিনি জেগাতে লগাই ৰাখিছোঁ, এইটো আৰু এইটো এগ্লোনিমাৰ কাটিং, এইটো এগ্লোনিমা কাটিং মই এইখিনি জেগাতে লগাই ৰাখিছোঁ। এইটো লগোৱা মোৰ 15 দিনমান হ'ল। এইটো সৰুকৈ এগ্লোনিমা কাটিং মই এইডোখৰতে লগাই ৰাখিছোঁ। আৰু এতিয়া মই চাইনিজ এভাৰগ্ৰীণ এগ্লোনিমাৰ কাটিংটো এইখিনি জেগাতে লগাওঁ। এয়া চাওক মাটিটো, এয়া মাটিটো চাওক, বালি মাটি শিলগুটি এইবিলাক মিশ্ৰণ হৈ আছে, সংমিশ্ৰণ হৈ আছে। মই এটা হোল বনাই ল'লোঁ আৰু এই হালধি লগোৱা এইটো মই এইখিনি জেগাতে লগাই দিলোঁ। এইটো চাওক, মই এইখিনি জেগাতে এনেদৰে লগাই ৰাখিলোঁ। যেতিয়া মোৰ প্লান্টবিলাক বেছি হ'ব তেতিয়া মই পানীত লগাবলৈ লগাম, আৰু এতিয়া মোৰ প্লান্ট বহুত কম হৈ আছে, সেইবাবে মই এনেদৰে মাটিতে লগাই দিছোঁ। এয়া চাওক, মই পানী দিছোঁ, এনেদৰে পানী দিছোঁ। ইয়াতে যেতিয়া শিল বালি এইবিলাক সকলো সংমিশ্ৰণ হৈয়ে আছে, তেনেহ'লে বৰষুণ পৰিলেও মোৰ কাটিংটো কোনো বেয়া নহয়, বৰঞ্চ বৰষুণ পৰিলে ভালহে হ'ব। ছাঁও পৰি থাকিব, বৰষুণৰ পানীও পাব আৰু মোৰ কাটিংটো অতি সোনকালে হ'ব। যেতিয়া মোৰ কাটিংটো হ'ব মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া চাওক, মোৰ মাটিত লাগি থকা ডালিয়া ফুলজোপা ইমান ধুনীয়াকৈ ফুলি আছে। এয়া মাটিত লাগি থকা ডালিয়াকেইটা ধুনীয়াকৈ ফুলি আছে। লগতে চাওক মোৰ তগৰজোপাৰ কলি আহিছে, এয়া এটা দুটা কলি আহিছে তগৰজোপা। আজি যদি আপোনালোকে মোৰ ব্লগটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। নতুন বন্ধু বান্ধৱীসকল,
আপোনালোকে যদি মোৰ চেনেলটো চাই আছে তেনেহলে আপোনালোকে সম্পূৰ্ণ সহযোগ কৰক মোক আৰু ময়ো আপোনালোকক সম্পূৰ্ণকৈ সহযোগ কৰিম যিসকল বন্ধু বান্ধৱীয়ে মোক আগবাঢ়ি আহিবলৈ সহায় আৰু সহযোগ কৰিলে তেখেতসকলক মই মোৰ আন্তৰিকতাৰে অশেষ ধন্যবাদ জনালোঁ আজিলৈ ব্লগটো ইমানতে সামৰিলোঁ পুনৰ এটি নতুন ব্লগৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ ধন্যবাদ